এইটো এটা STC-3028 কন্ট্ৰোলাৰ হয় আৰু এই এনে ধৰণৰ কন্ট্ৰোলাৰ যদি আপুনি ইনকিউবেটৰ তাত ব্যৱহাৰ কৰি আছে আৰু এসি কন্ট্ৰোলাৰ যদি আপুনি সেই ইনকিউবেটৰটো অটোমেটিক কৰিব বিচাৰে ধৰক কাৰেন্ট যোৱা টাইমতো আপুনি সেই ইনকিউবেটৰটো যদি ৰানিং কৰি ৰাখিব বিচাৰে তেতিয়া হলে আপুনি কেনেকৈ কৰিব প্ৰথম কথা হ'ল আপুনি যদি ইনভাৰ্টাৰ ব্যৱহাৰ কৰি আছে তেতিয়া হলে আপোনাৰ কাৰেন্ট যোৱা টাইমত সেই ইনভাৰ্টাৰৰ পৰা আপোনাৰ এই পাৱাৰ সাপ্লাই আহি থাকিব আপোনাৰ কন্টিনিউ হৈ থাকিব কিন্তু যদি আপোনাৰ ইনভাৰ্টাৰ নাই তেতিয়া হলে আপুনি ধৰক আপোনাৰ বেটাৰী এটা আছে আৰু সেই বেটাৰী পাৱাৰৰ সহায়ত যদি আপুনি ইনকিউবেটৰটো ৰানিং কৰিব বিচাৰে তেতিয়া হলে এই মডিউলটোৰ দ্বাৰাই আমি কৰিব নোৱাৰিম কাৰণ এই মডিউলটো হৈছে এসি হয় আৰু বেটাৰী যেটো পাৱাৰ আহিব হে ডিসি পাৱাৰ আহিব গতিকে আমি ডিসি পাৱাৰ যদি কন্টিনিউ কৰিব লাগে তেতিয়া হলে আমাক কেটামান আৰু বস্তু লাগিব এইটো এটা হৈছে 14 পিন ৰিলে আপুনি 8 পিন ৰিলেও ব্যৱহাৰ কৰিব পাৰে আৰু ইয়াৰ উপৰিও আৰু এটা মানে ডিসি মডিউল লাগিব টেম্পাৰেচাৰ কন্ট্ৰোলাৰ আৰু হেতৰ সহায়তে আমি আমাৰ যেটো ইনকিউবেটৰ ৰানিং কৰি ৰাখিব পাৰিম নমস্কাৰ মই শৰৎ গগৈ আপুনি চাই আছে এসজি ৰংপুৰ ইউটিউব চেনেল আৰু যদি মোৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেতিয়া হলে আপুনি সাবস্ক্ৰাইব কৰি দিব কাইন্ডলি আৰু যদি আপুনি ভিডিওটো চাই ভাল লাগে লাইক কৰিবলৈ একেবাৰে নপাহৰিব এই ভিডিওটো এজন সাবস্ক্ৰাইবাৰ বনাব কৈছিলে আৰু তাৰ লগতে আপোনালোকেও কিছু আইডিয়া পাব গতিকে আহক তেতিয়া হলে আমি ভিডিওটো আৰম্ভ কৰো এইটো এটা 14 পিন ৰিলে আৰু এনে ধৰণৰ আৰু বিভিন্ন ৰিলে থাকে এইটো এটা হৈছে 5 পিন ৰিলে আৰু এইটো হৈছে আৰু এটা 5 পিন ৰিলে এইটো 12 ভোল্টৰ এই দুটা 12 ভোল্টৰ হয় ডিসি ৰিলে আৰু এইটো হৈছে এসি ৰিলে আৰু এই ৰিলেটো ওয়াৰিং কৰা আগতে আপুনি ৰিলেৰ বিষয়ে কিছু কথা জানি ললে আপোনাৰ খুব সহজ হ'ব এই পিন কিটা ইয়াতে আমি কানেকশন বিলাক কৰিব লাগিব এই কানেকশন বিলাক কেনে ধৰণে হয় সেই কথাটো মই এখন কাগজত লিখি আপোনালোকক বুজাই দিম ইয়াত আছে 1 2 3 1 2 3 এটো 5 6 7 8 5 6 7 8 9 10 11 12 আৰু তলত আছে 13 14 আৰু 4 এই কিটা টাৰ্মিনালতে আমি কানেকশনটো কৰিম আৰু এতিয়া সাধাৰণতে ৰিলেটো আমি যেটো ৰিলেৰ বেস হয় আৰু ৰিলেৰ বেসৰ লগত কানেক্ট হৈ থাকে আৰু ইয়াতে কানেক্ট হৈ থাকিলেহে ইয়াৰ ফাংচনটো কাম কৰিব ৰিলে সাধাৰণতে এটা কপাৰৰ কইল থাকে আৰু সেই কপাৰৰ কইলটো যেতিয়া আমি বিদ্যুৎ প্ৰবাহিত কৰি দিও তেতিয়া ম্যাগনেটাইজ হয় আগফালে যেটো আৰ্মেচাৰ আছে আৰ্মেচাৰটো এনেকে টানি ধৰাৰ লগে লগে এনসি পইণ্টৰ পৰা আহি এনও পইণ্টত কানেক্ট হৈ যায় ৰিলে বিলাকে এনেকৈ কাম কৰে এতিয়া ইয়াত চাব 9 10 11 12 9 10 11 12 এইকিটা হৈছে কমন পইণ্ট এইকিটা বেসটোতে এইকিটা দেখিছে আৰু এই কমন পইণ্ট কিটা এনসি পইণ্ট এইকিটা 1 2 3 4 এইকিটা এনসি হয় নরমালি ক্লোজ আৰু এই পইণ্ট কিটাৰ লগত কানেক্ট হৈ থাকে আৰু ৰিলেটো যেতিয়া আমি বিদ্যুৎ প্ৰবাহিত কৰি এক্টিভেট কৰি দিও তেতিয়া এনসি পইণ্ট কিটা আহি এনও পইণ্টত লাগি যায় নরমালি ওপেন যেটো আছে তাত নরমালি ক্লোজ হৈ যায় এনসি হৈ যায় এটা কথা জানি লব এই 13 আৰু 14 ৰ লগত আকৌ বাকি টাৰ্মিনাল কিটাৰ কোনো সংযোগ নাই আৰু এতিয়া চাব মই মাল্টিমিটাৰত মই কেনেকৈ কানেক্ট হৈ থাকে হেতু মই দেখুৱাই দিছো এবাৰ আৰু এটো চাব এটো লগত এটো আৰু ইয়াৰ লগত এটো কানেক্ট আছে ইয়াৰ লগত এটো কানেক্ট আছে ইয়াৰ লগত এই 4 টো কানেক্ট আছে এইকিটাৰ লগত পুনপটীয়াভাৱে কাৰেন্ট যেতিয়া সাপ্লাই দিয়া নহয় তেতিয়া লৈকে কানেক্ট হৈ থাকে এটো সব 13 ৰ লগত কাৰো সম্পৰ্ক নাই এনেদৰে 13 আৰু 14 দুইটাৰ লগতে বাকি টাৰ্মিনাল কিটাৰ কোনো সম্পৰ্ক নাই এতিয়া মই এই ৰিলেটোৰ বিদ্যুৎ সংযোগ কৰিম তাৰ বাবে মই ওয়্যাৰ ড্ৰিল লৈ লৈছো কপাৰ ওয়্যাৰ এটা 13 আৰু 14 ত মই এনেকৈ কানেক্ট কৰি দিছো তাৰ পিছত যেতিয়া মই কাৰেন্ট সাপ্লাই দি দিম এটো চাব তাৰ আৰ্মেচাৰটো কেনেকৈ আপ ডাউন কৰি থাকে দেখিছে এইটো দেখিছে না এনসি পইণ্টৰ পৰা এনও পইণ্টত আহি কানেক্ট হৈ যায় ওপৰৰ বিদ্যুৎ প্ৰবাহিত হলে এটা সিগনেলৰ কাৰণে এটা লাইট দি দিছে এইটো এনেকৈ
ৰিলেবিলাক কাম কৰে এতিয়া মই বাকি সংযোগবিলাক কৰি দিম STC-3028 কন্ট্ৰলাৰৰ বিষয়ে মই আগতে ভিডিও বনাই ৰাখিছো গতিকে আপুনি সেই ভিডিওটো চাই ললে বেছি সুবিধা পাব এতিয়া মই ইয়াৰ সিম্পল কে এটা কানেকচন মই কৰি দিলো এটা লাইট জ্বলাবৰ বাবে এটো আমাৰ কানেকচন হৈ গল তাৰ পিছত ইয়াৰ যেটো পাৱাৰ সাপ্লাই 13 আৰু 14 ত মই যেটো ৰিলেট যেটো কানেকচন কৰিছিলো তাতে সংযোগ কৰিব লাগিব আমি এই ওয়ৰকিডাল তাতে মই সংযোগ কৰি দিলো এতিয়া W1209 যেটো কন্ট্ৰলাৰ তাৰ লগত মই ওয়ৰৰ কানেকচন কৰিম আৰু যেটো ৰেড এডাল লৈছো ৰেডডাল যেটো পজিটিভ আছে পজিটিভ টাৰ্মিনাল W1209 তাত মই সংযোগ কৰি দিছো আৰু যেটাল ব্ল্যাক আছে ব্ল্যাকত মই নেগেটিভ কানেকচন কৰি দিছো ইয়াতো আপুনি চাই লব ৰেড ডাল মই 1 ত দিছো আৰু ব্ল্যাক ডাল মই 2 ত সংযোগ কৰি দিম এটো আমাৰ সংযোগ কৰা হৈ গল তাৰ পিছত মই 12 ভোল্টৰ বাল্ব কেইটামান লৈছো আৰু ইয়াৰো পজিটিভ নেগেটিভ এনেকৈ সংযোগ কৰা আছে তাৰ পিছত ইয়াতো ৰেড আৰু ব্লু লৈছো পজিটিভ ডাল ৰেড আৰু ব্লু ডাল নেগেটিভ ব্লু যেডাল ওয়্যাৰ আছে হেডাল মই W1209 ৰ K0 ত লগাই দিছো আৰু এটুকুৰা ওয়্যাৰ লৈছো ব্লু আৰু সেই ওয়্যাৰ টুকুৰা মই W1209 ৰ যেটো K1 আছে তাত সংযোগ কৰি লৈ তাৰ পিছত বাকি যেটো আমাৰ ৰিলেৰ 3 যেটো টাৰ্মিনাল আছে 3 ত সংযোগ কৰি দিম এটো মই 3 ত সংযোগ কৰি দিলো এতিয়া বাল্ব ডিসি বাল্বৰ পৰা অহা যেডাল ৰেড ওয়্যাৰ আছিল তাৰ লগত আৰু ৰেড আৰু ব্লু ওয়্যাৰ দুডাল লৈ ৰেড ডাল মই এই বাল্বৰ পৰা অহা ওয়্যাৰডালৰ লগত একেলগে লগ কৰি মই 9 ত সংযোগ কৰি দিলো তাৰ পিছত যেডাল ব্লু আছিল ব্লু ডালৰ লগত সৰু এটুকুৰা ওয়্যাৰ সংযোগ কৰি এনেকৈ দুটা সংযোগ কৰি 10 ত মই ইয়া 10 আৰু 11 ত সংযোগ কৰি দিম এতিয়া মই এটো 10 ত লগাই দিছো এটো 10 ত সংযোগ কৰা হৈ গল তাৰ পিছত এইটো যেটো সৰু ওয়্যাৰ জাম্পাৰ কৰি দিছিলো আৰু সেই সৰু ওয়্যাৰ টুকুৰা এতিয়া মই 11 ত সংযোগ কৰি দিলো ইয়াৰ লগে লগে আমাৰ সম্পূৰ্ণ কানেকচন হৈ গল আৰু এতিয়া এই ওয়্যাৰ দুডালৰ আমি বেটাৰী সাপ্লাই দিম 12 ভোল্ট এটা বেটাৰী লৈছো তাৰ পিছত এতিয়া মই ৰিলেটো বেসটোত লগাই দিলো ইয়াৰ লগে লগে আমাৰ ওয়্যাৰিং ইয়াৰ কমপ্লিট হৈ গল আৰু এতিয়া আমাৰ পাৱাৰ সাপ্লাই দিব লাগিব এটা ইয়াতে দুটা পাৱাৰ সাপ্লাই থাকিব এটা বেটাৰীৰ পৰা আহিব আৰু এটা 220 ভোল্টৰ AC লাইন সংযোগ থাকিব এতিয়া মই এটা বেটাৰী লৈছো DC বাল্ব বিলাক আমাৰ জ্বলাবৰ বাবে এটো হৈছে মই 220 পাৱাৰ সাপ্লাই কানেকচনটো কৰিছো আৰু এতিয়া এই ওয়্যাৰ দুডাল মই 12 ভোল্টৰ বেটাৰীটো সংযোগ কৰিম ৰেড ডাল মই পজিটিভত লগাই দিছো এটো আৰু ব্লু ডাল নেগেটিভত মই সংযোগ কৰিছো এটো প্লাস মাইনাস তো চাই লব বেটাৰীত লিখাই থাকে আৰু এটো সংযোগ কৰাৰ লগে লগে কমন পইণ্টটো NC ৰ লগত সংযোগ আছে গতিকে বাল্ব বিলাক জ্বলি উঠিছে আৰু যেতিয়া আমাৰ AC সাপ্লাই আহিব এই DC বাল্ব বিলাক অটোমেটিক অফ হৈ যাব এতিয়া মই AC সাপ্লাই দিলো আৰু এতিয়া AC লাইটটো জ্বলি উঠিছে তাৰ পিছত যদি AC লাইটটো আকৌ অন অফ হৈ যায় যেটা বেটাৰীৰ পৰা যেটো পাৱাৰ সাপ্লাই হেতু অন হৈ যাব এনেকৈ আপোনাৰ AC লাইটটো যদি কেতিয়াবা অফ হৈ যায় বা কাৰেন্ট গুচি যায় তেতিয়া এই বেটাৰী পাৱাৰত আপোনাৰ ইনকিউবেটৰটো ধুনিয়াকৈ চলি থাকিব আৰু বেটাৰীটো আপুনি বেলেগকৈ চাৰ্জ কৰিব লাগিব চাৰ্জাৰ এটা লগাব লাগিব ইয়াৰ পৰা চাৰ্জ নহয়
আপুনি বেলেগকৈ এটা চাৰ্জাৰ লগাব লাগিব আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি ল'ব আৰু আগলৈ এনে ধৰণৰ নতুন ভিডিঅ'ত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ ধন্যবাদ